Good afternoon, guys, and welcome back to the channel again, guys. Akhagolo signa jodi na sai tetia su arambho kori dio kyono e august moh tineta astronomical events hobole goi ase aru ke tineta astronomical events ma apnalok logot share koribole goi asu video to support bhal lagile channel to subscribe kori dibo প্রথম তো হইছে যে এই আগস্ট মাসৰ 18 তারিখে কি হ'ব আমাৰ সূৰ্যটো পৃথিৱীৰ একদম ওপৰে ভাগত আহি যাব আমাৰ মূৰৰ ওপৰত আহিব আৰু এজ এ ৰিজাল্ট আপোনালোকে দুপৰীয়া সময়ত চাব পাৰিব দুপৰীয়া প্ৰায় 12টা পৰা 12টা 5 লৈকে আপোনালোকৰ সান আই কি হৈছে ভাৰতৰ বিভিন্ন প্ৰান্তত এনেকুৱা দৃশ্য চাব পাৰিব আৰু গাইছ সেকেন্ড ইভেন্ট হৈছে যে আগষ্ট মাহৰ 27 তাৰিখে শনি গ্ৰহটো সূৰ্যৰ একেবাৰে অপজিটত গুচি যাব আৰু আমাৰ পৃথিৱীৰ বহুত ওচৰত গুচি আহিব যাৰ কাৰণে আমি শনি গ্ৰহটো চামেই শনি গ্ৰহৰ চাৰিওফালে থকা ৰিং বিলাপো দেখা পোৱা যাব আৰু গাইছ 3 নম্বৰ ইভেন্ট হৈছে যে সেইটো হৈছে সুপারমুন আপোনালোকে জানে যে বছৰত কোনোবা এটা দিনত আমাৰ চন্দ্ৰটো নৰমেল আকাৰতকৈ ডাঙৰ হৈ যায় কিয়নো ওচৰত গুচি আহে আমি সাধাৰণতে জানো যে চন্দ্ৰৰ দূৰত্ব পৃথিৱীৰ পৰা প্ৰায় 384,400 কিলোমিটাৰ কিন্তু সেইদিনা চন্দ্ৰ তাৰ দূৰত্বতকৈ প্ৰায় 30,000 কিলোমিটাৰ ওচৰত আহি যাব আৰু 14% ডাঙৰ আৰু 30% ব্ৰাইট হ'ব আৰু দেখাত বহুত নীলা হৈ পৰিব এইটো এটা তামাম দুৰ্লভ দৃশ্য হ'ব আচলতে গাইছ মই ব্লগিং কৰি ভাল পাওঁ আৰু ফিশিং কৰি ভাল পাওঁ কিন্তু এইটো এটা ধুনীয়া ইভেন্টছ মই ভাবিছোঁ যে Why should I not share to all of you about this astronomical facts, astronomical events? So, my best try to do this video to like, comment, share, and subscribe to the channel. Joy, I hope.